उत्तराखंडर प्रकृतिर प्रलयर भयंकर दृश्य बंदी हुई केमेरात देवबारे हिमालय बुकुत बरफर प्रकांड पहाड़ खही पड़ार चकुर पलकते हिमालय बुकुरे नामी प्रलयंकरी बान उत्तराखंडर सामली जिलार प्रकृतिर प्रलय गार नुम शिवरी उठा दृश्य इतना वायरल हो पड़े सोशल मीडियात यह दृश्य आम देखा अपना केमेरात बंदी हुई भयंकर दृश्य उत्तराखंडर प्रकृतिर एक रुद्र रूप एतिया निर्दिष्ट हो शताधिक लोक और यह दृश्य मैं देखा सोशल मीडिया वायरल हो पड़े जलप्रलयर यह भयंकर दृश्य देवबारे हिमालय बुकुत बरफर प्रकांड पहाड़ खही पड़ार चकुर पसारते हिमालय बुकुरे नामी प्रलयंकरी बान और यह दृश्य बंदी केमेरात उत्तराखंडर सामली जिलार प्रकृतिर प्रलयर गार नुम शिवरी उठा दृश्य इतना वायरल हो पड़े सोशल मीडिया एतिया बहु लोक सन्धानीन होनीको युवक नियोजित उत्तराखंड और इं देखाई जलप्रलयर भयंकर दृश्य सोशल मीडिया वायरल हो पड़े एक भयंकर दृश्य शताधिक लोक यह पर्यत सन्धानीन हो प्रकृति एक रुद्र रूप और उत्तराखंड प्रकृति एय जलप्रलय देवबारे हिमालय बुकुत बरफर प्रकांड पहाड़ खही पड़ार चकुर पलकते हिमालय बुकुरे नामी प्रलयंकरी बान यह दृश्य आम देखा अपना उत्तराखंडर सामली जिलार प्रकृतिर प्रलयर गार नुम शिवरी जो दृश्य इतना वायरल हो पड़े सोशल मीडिया यह पर्यत बहु लोक सन्धानीन होवक उत्तराखंडर यह जलप्रलय सन्धानीन हो बहु लोक उद्धार कर এতিয়াও নিৰ্দিষ্ট হৈ আছে শতাধিক লোক কেমেৰাত বন্দী হৈছে এই ভয়ংকৰ দৃশ্য উত্তৰাখণ্ডৰ জলপ্ৰলয়ৰ ভয়ংকৰ দৃশ্য এটা ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত মুহূৰ্তৰ ভিতৰতে পানী খুটে উটুৱাই লৈ গ'ল সকলো সৃষ্টি হৈছে কৃত্ৰিম হ্ৰদৰ এতিয়াও সন্ধান নাই বহু লোকৰ আৰু এয়াই হৈছে প্ৰকৃতিৰ ৰুদ্ৰ ৰূপ উত্তৰাখণ্ডত দেখিবলৈ পোৱা গৈছে প্ৰকৃতিৰ এই ৰুদ্ৰ ৰূপ ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে জলপ্ৰলয়ৰ এই ভয়ংকৰ দৃশ্য চকু পচাৰতে হিমালয়ৰ বুকুৰে নামি আহিছিল প্ৰলয়ংকৰী বান উত্তৰাখণ্ডৰ চামলি জিলাত প্ৰকৃতিৰ প্ৰলয়ৰ গাৰ নুম শিয়ৰি উঠা দৃশ্যই আমি দেখুৱাই আছোঁ আপোনালোকক এই দৃশ্য বন্দী হৈছে কেমেৰাত আৰু ছ'চিয়েল মিডিয়াত এতিয়া ভাইৰেল হৈ পৰিছে জলপ্ৰলয়ৰ এই ভয়ংকৰ দৃশ্য মুহূৰ্তৰ ভিতৰতে সকলো শেষ হৈ গৈছিল আমি দেখুৱাইছোঁ আপোনালোকক মুহূৰ্তৰ ভিতৰতে পানী ফুটে উটুৱাই নিছিল সকলো আৰু সৃষ্টি হৈছে কৃত্ৰিম হ্ৰদৰ এতিয়াও সন্ধান নাই শতাধিক লোকৰ বহু লোক এতিয়াও সন্ধানহীন হৈ আছে য'ত অসমৰ তিনিজন যুৱকো সন্ধানহীন হৈ আছে প্ৰকৃতিৰ এয়া ৰুদ্ৰ ৰূপ দেখিবলৈ পোৱা গৈছে উত্তৰাখণ্ডত এই জলপ্ৰলয়ত সকলো নিঃশেষ হৈ গৈছে উত্তৰাখণ্ডৰ চামলি জিলাত কেমেৰাত বন্দী হৈছে এই ভয়ংকৰ দৃশ্য আৰু দেওবাৰে আমি জনাই আছোঁ আপোনালোকক হিমালয়ৰ বুকুত যি বৰফৰ প্ৰকাণ্ড পাহাৰ খহি পৰিছিল তাৰ ফলত চকুৰ পলকতে হিমালয়ৰ বুকুৰে নামি আহিছিল প্ৰলয়ংকৰী বান আৰু এই বানত সকলো নিঃশেষ হৈ গৈছিল বহু লোক এই পৰ্যন্ত সন্ধানহীন হৈ আছে আৰু গাৰ নুম শিয়ৰি যোৱা এই দৃশ্য বন্দী হৈছে কেমেৰাত আৰু ছ'চিয়েল মিডিয়াত এতিয়া ভাইৰেল হৈ পৰিছে এই ভয়ংকৰ দৃশ্য বহু লোকক উদ্ধাৰ কৰা হৈছে কিন্তু তাৰ মাজতে সন্ধানহীন হৈ আছে বহু লোক উত্তৰাখণ্ডৰ প্ৰকৃতিৰ ৰুষ্টৰূপ দেখিবলৈ পোৱা গৈছে ছ'চিয়েল মিডিয়াত এতিয়া ভাইৰেল হৈ পৰিছে জলপ্ৰলয়ৰ এই ভয়ংকৰ দৃশ্য মুহূৰ্তৰ ভিতৰতে পানী খুটে উটুৱাই লৈ গৈছিল সকলো সৃষ্টি হৈছিল কৃত্ৰিম হ্ৰদৰ আৰু এতিয়াও আমি জনাই আছোঁ আপোনালোকক বহু লোক সন্ধানহীন হৈ আছে বহু লোকক উদ্ধাৰ কৰা হৈছে যদিও এই পৰ্যন্ত বহু লোক সন্ধানহীন হৈ আছে য'ত উত্তৰাখণ্ডত অসমৰ কেইবাজনো তিনিজনকৈ যুৱক সন্ধানহীন হৈ আছে